আমি সকলে আশা কৰিছো যে ছবিখন সকলোৱে আদৰি লওক, কাৰণ আমি গম পাইছো যে লকডাউনৰ সময়ছোৱাত এনেদৰে খুব নিষ্ঠাৰে কষ্ট কৰি বা বহু অসুবিধা নেওচি তেওঁ এনেদৰে ছবি নিৰ্মাণ কৰিছে গল্ডেন ইণ্ডিয়া আৰু প্ৰাগ নিউজৰ কাৰ্যালয়ত এই মুহূৰ্তত ছবিখনে শুভমূৰ্তি পাব আৰু অসমৰ ৰাইজলৈ এই ছবিখন আগবঢ়াই দিয়া হ'ব। আৰু অসমবাসীয়ে মনত ৰাখিব লাগিব যে লকডাউনৰ সময়ছোৱাত এনেধৰণৰ এখন ছবি নিৰ্মাণ হৈছে। अंकल आइए, अंकल लाइव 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 क्या लाइव टेलीकास्ट बड़े सारे
भारतवासियों को नववर्ष की शुभकामनाएं। नमस्कार।